প্ৰিয় দৰ্শক, আপোনালোক সকলোকে স্বাগতম জনালোঁ ৰূপাঞ্জলী ৰঙানৈ চেনেললৈ। এয়া কলপচলা আৰু থলুৱা কুকুৰাৰে ৰন্ধা তৰকাৰী, খাবলৈ খুবেই সোৱাদ লগা হৈছিল। আহকচোন বাৰু চাওঁ কেনেকৈ মই এইখন তৰকাৰী ৰান্ধিলোঁ। মই জুইত ৰান্ধিছোঁ, লোহাৰ নতুন কেৰাহী। এইজোপা ওখ জাতিৰ জাহাজী কল, জাহাজী কলজোপা কাটিলোঁ। এয়া জাহাজী কলৰ গুড়ি। আজি জাহাজী কলৰ পচলা আৰু থলুৱা কুকুৰা মঙহেৰে মই এসাঁজ ৰান্ধিম, জুইত ৰান্ধিম। সাধাৰণতে কল পচলা ভীমকলৰ বেছি ভাল হয়, জাহাজী কলৰ পচলা বা কলডিলবিলাক তিতা হয়। কিন্তু কেনেকৈ তিতা নোহোৱাকৈ মই ৰান্ধিব পাৰোঁ তাকে আপোনালোকক দেখুৱাম। যিসকলে জানে তেওঁলোকৰ কাৰণে তেনেই সাধাৰণ ভিডিঅ', কিন্তু ন শিকাৰুসকলৰ বাবে ভিডিঅ'টো সহায়ক হ'ব বুলি মই ভাবিছোঁ। ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব বুলি মই আশা কৰিলোঁ। কথাখিনি কৈ থাকোঁতে আপোনালোকে মন কৰিছে পচলাডাল মই কেনেকৈ এৰুৱাই গৈ আছোঁ তৰপে তৰপে। পচলা এনেকৈ তৰপে তৰপে এৰুৱাই গৈ থাকিব লাগিব, ভিতৰত কোমল যিটো অংশ সেই কোমল অংশটোহে খাব পাৰে। সেইকাৰণে ওপৰৰ পটুৱাখিনি গুচাই ল'ব লাগিব। এই ওপৰৰ বাকলি চটাক পটুৱা বুলি কয়। এয়া চাওক, টান পটুৱাবোৰ গুচাওঁতে গুচাওঁতে তেনেই অকণমান ওলালে কোমল অংশটো। এতিয়া এই কোমল অংশ মই দুটুকুৰা কৰি লৈছোঁ। প্ৰথমে মিঠাতেল অলপ হাতত সানি ল'ব লাগিব, নহ'লে হাত ক'লা হ'ব, কাৰণ কল পচলাত আইৰণ আছে। এতিয়া বাছি বাছি কোমল অংশবোৰ মিহি মিহিকৈ কাটি যাওক। চৰিয়াত লোৱা পানীখিনিত মই নিমখ অলপ দি লৈছোঁ, 2 চামুচমান নিমখ দিব পাৰে, কিমান আপুনি পচলা কাটিব সেই অনুপাতে। এডোখৰ পচলাৰ ইমানখিনিহে ওলাল, মই এতিয়া আৰু এডোখৰ কাটিম। পেট গাজৰ দৰে আপুনি পটুৱা গুচাই থাকোঁতে গম পাব কোনখিনিৰ পৰা কাটিব পাৰিব। পচলাকেইডোখৰ কাটি শেষ হৈছে। কলডিলৰ দৰে এতিয়া পচলাৰ আঁহবিলাক উলিয়াই গুচাই দিব লাগিব, যিমানখিনি পৰা যায় সিমানখিনি। ইমানকণহে হ'ল 4 ডোখৰ পচলা। পানী কলা হৈছে নিমখ দিয়াৰ পিছতো। এনেকৈ মই এতিয়া 2 ঘণ্টা তিয়াই ৰাখিম। এইখিনি 4 ডোখৰ কল পচলাৰ পটুৱা। এই বাকলিখিনি ইচ্ছা কৰিলে ৰ'দত শুকুৱাই খাৰ প্ৰস্তুত কৰি ল'ব পাৰে। খাৰেৰে কাপোৰো ধুব পাৰে, খাবও পাৰে। যদি কেঁচু পুহিছে তেতিয়াহ'লে মিহি মিহিকৈ কাটি কেঁচু খুৱাব পাৰে, বাৰীত দিব পাৰে, পচন সাৰ হ'ব। থাৰ্মকলৰ কাৰ্টন অথবা টাবত যদি আপোনাৰ ফুল শাক পাচলি আছে তেতিয়াহ'লে সেইখিনি গুড়িটো আপুনি দিব পাৰে। মুঠৰ ওপৰত পটুৱাখিনি নষ্ট নহয়। এইখিনি 400 গ্ৰাম কুকুৰা মাংস, লোকেল কুকুৰা। এয়া কাটি ৰখা পচলাখিনি মই টুকি লওঁ পিছত। এইখিনি আন্দাজমতে পিঁয়াজ, এয়া জলকীয়া, এয়া নহৰু, এয়া আদা, কেইটামান আলু, মিহি আলু কুটি লৈছোঁ। এইখিনি মুঠীয়া পিঠা সিজোৱা পানী। এইখিনি মিঠাতেল, হালধি, আন্দাজমতে নিমখ দিম মই, জালুক, এইটো খুন্দনা। মই জালুকখিনি প্ৰথমতে খুন্দি ল'ম। এইখিনি ধনিয়া, জালুক উফৰিব পাৰে, সেইকাৰণে জালুকত নিমখ অলপ দি মই খুন্দিম। এয়া চাওক, জালুক আধা খুন্দা হৈ গৈছে। এতিয়া জালুকত মই আদা নহৰুখিনি একেলগতে দি দিম। তাৰপিছত মই থেতালি ল'ম। কেৰাহী গৰম হৈছে, মিঠাতেল দি দিছোঁ। নতুন কেৰাহী, মই ডালকচু সিজাইছিলোঁ কিন্তু পুহমহীয়া ডালকচু পাবলৈ টান। কেৰাহীটো যিমান কলা হ'ব লাগে সিমান হোৱা নাই। এতিয়া লাহে লাহে আৰু কচু সিজাই থাকিব লাগিব মাজে মাজে। তেল গৰম হৈছে, মই পিঁয়াজ দি দিছোঁ। খুব মিহিকৈ থেতেলোৱা নাই, সেয়া চাওক। এনেকৈ ডখৰাকৈ থেতেলিয়াইছোঁ, থেতি দিছোঁ। জুইটো অলপ কমাই দিব লাগিব। হালধি দি দিছোঁ, আন্দাজমতে নিমখ দিছোঁ, আদা নহৰু আৰু জালুক পিঁয়াজৰ কেঁচা গন্ধ গৈছে। এতিয়া মই মাংসখিনি ইয়াত দি দিছোঁ। মাংস মেৰিনেট কৰা নাই।
কেইমিনিটমান মই ঢাকি ৰাখিম। আলুখিনি দি দিছোঁ। জুইত ৰন্ধাৰ দৃশ্যটো দেখি নিশ্চয় বহুতৰে ভাল লাগিছে, নহয়নে বাৰু? গাঁৱলৈ মনত পৰিছে। মোৰো খুব ভাল লাগিছে এনেকৈ জুইত ৰান্ধি, খাবলৈও ভাল লাগিব। জুইকুৰাও বৰ ধুনীয়াকৈ জ্বলিছে, চাওকচোন। জুইকুৰাই কৈ যায় বহুতৰে ল'ৰালিকালৰ কথা। তেল বিৰিঙিছে জুইৰ লোহাৰ কেৰাহীত, এয়া কেঁচা জলকীয়া দি দিছোঁ। কেৱল জালুক, জলকীয়া, পিঁয়াজ, আদা, নহৰু আৰু ধনিয়া পাতেৰে ৰন্ধা এইখন তৰকাৰী অপূৰ্ব সোৱাদেৰে ভৰা হয়। ইয়াত কোনো গৰম মছলাৰ দৰকাৰেই নাই। এইখন মাংসৰ তৰকাৰী কিমান সোৱাদযুক্ত আৰু স্বাস্থ্যসন্মত আমি তাতহে গুৰুত্ব দিম। ইয়াত ৰঙচুৱা, লোভনীয় ৰঙৰ গুৰুত্ব নিদিওঁ, সেইকাৰণে আমি মছলাৰ কথা ইয়াত ভবাই নাই ৰঙৰ কাৰণে। আকৌ মই ঢাকি দিলোঁ। এতিয়া মই পচলাখিনি চেপি লৈছোঁ। কিছুমানে পচলাখিনি সিজাই লয়, মই সিজাই নলওঁ। ইতিমধ্যে তিয়াই ৰাখি পচলাৰ তিতাটো গুচি গৈছে। পচলাৰ ওপৰত যদি সন্দেহ থাকে তেতিয়াহ'লে জিভাত এটুকুৰা দি চাব, যদি তিতা হয় তেতিয়াহ'লে আপুনি নিজে সিদ্ধান্ত ল'ব ৰান্ধিবনে নাই। ঢাকনিখন খুলি দিয়াৰ লগে লগে বৰ ধুনীয়া গোন্ধাইছে। এতিয়া অকণমান এয়া পিঠাৰ পানী দি দিছোঁ, তাৰমানে মাৰে আৰু। মাংসখিনি সিজিবলৈ আকৌ ঢাকি দিছোঁ। পানী শুকাই গৈছে, এয়া তেল ওলাইছে। এতিয়া মই পচলাখিনি দি দিছোঁ। পিছত মাংসতকৈ পচলাই খাবলৈ ভাল হ'ব। পচলাখিনি মিহলাই দিছোঁ। প্ৰিয় দৰ্শক, বিভিন্ন সংস্কৃতিৰে পৰিপূৰ্ণ ৰূপাঞ্জলীৰ ৰঙানৈ চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে, এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক। ছাবস্ক্ৰাইব কৰোঁতে যিটো বেল দেখিব সেই বেলটো এবাৰ চুই দিব, তেতিয়া আমাৰ প্ৰত্যেকটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি পাই থাকিব। জুইত সিজোৱাৰ এইটোৱেই সুবিধা, এনেকৈ আলু পুৰি খাই থাকিব পাৰে। এতিয়া মই মিঠা আলু পুৰিম। আলু, কচু, বেঙেনা, পিটিকা, পাতত দিয়া চব জুইত কৰি থাকিব পাৰে ৰান্ধি থাকোঁতে। চেপেনা আৰু খৰিকা থাকিলেই হৈ গ'ল। এয়া তেল বিৰিঙিছে। এতিয়া মই জোল কৰিম। ইচ্ছাৰ কথা, আপুনি ভাজি কৰি ৰান্ধিব পাৰে। মই এতিয়া পিঠাৰ পানীখিনি দি দিছোঁ। এতিয়া ঢাকি দিছোঁ। এই কেঁচা জলকীয়া দুটা আৰু দুটা পিছত দি দিছোঁ। এতিয়া ফ্লেভাৰটো ভাল লাগিব খাই। তৰকাৰীখন হৈ গৈছে। এতিয়া ধনিয়াখিনিও দি দিছোঁ, চিঙি দিছোঁ। খুবেই ধুনীয়া হ'ব খাবলৈ। এতিয়া গৰমে গৰমে আপুনি ভাতৰ লগত পৰিৱেশন কৰিব পাৰে। হৈ গৈছে। তৰকাৰীখন মলমলাই গোন্ধাই আছে, দেখিয়ে খাওঁ খাওঁ লাগিছে। চাওকচোন ধোঁৱাখিনি। কল পচলাৰ ৰং কেনেকুৱা হয় যিসকলে ৰান্ধি খায় তেওঁলোকে জানেই, এয়া চাওক। ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কমেণ্ট কৰাৰ উপৰিও শ্বেয়াৰ নিশ্চয় কৰিব। আপোনালোক কুশলে থাকক, আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে। আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ল'লোঁ। নমস্কাৰ।